এখন বজাৰৰ এয়া দৃশ্যাংশ। বজাৰখনত লৰা ধপৰা লাগিছে একাংশ লোকৰ মাজত। যোনে যেনেকৈ পাৰে তেনেকৈ পলাইছে। দৃশ্যটো ভালকৈ চাওক। দৃশ্যটো দেখি হয়তো বুজিছে কিবা এটা ঘটনা হবলৈ গৈ আছে। দোকানখনৰ কাষত থকা গলিয়েদিও পলায়ন কৰিছে একাংশ লোক। এবাৰ এটা গৰুৱে নেজ দাঙি দৌৰিছে আৰু চিচিটিভিত বন্দী হৈছে এই লোকসকলৰ মাজত সৃষ্টি হোৱা এই উত্তেজনাৰ। আপুনি হয়তো ভাবিছে প্ৰকৃতপক্ষে হৈছে কি, তেতিয়া বুজিবলৈ তাৰ পিছৰ দৃশ্যটো চাওক। এবাৰ কেমেৰাত দেখিবলৈ পোৱা গৈছে এটা প্ৰকাণ্ড হাতী। প্ৰকৃতপক্ষে বনৰীয়া হাতীটোৱে এইদৰে চোঁচা লৈছে লোকসকলৰ দিশে আৰু এই বনৰীয়া হাতীক দেখা পাই যোনে যেনেকৈ পাৰে তেনেকৈ পলাইছে। এই দোকানখনত থকা লোকসকলৰ ওপৰত হাতীটোৱে আক্ৰমণৰ চেষ্টা কৰিছে। অৱশ্যে ভাগ্য ভাল আছিল সকলোৰে যে বৰ বিশেষ আঘাত নাপালে। ইয়াৰ পিছত হাতীটো সেই স্থানৰ পৰা আঁতৰি গ'ল। এই দৃশ্য হৈছে পশ্চিমবংগৰ। পশ্চিমবংগৰ হুগলীৰ এটা ব্যস্ত অঞ্চলত দেখিবলৈ পোৱা গৈছিল এই দৃশ্য, য'ত হঠাৎ এটা বনৰীয়া হাতী আহে আৰু তাৰ পাছতেই সৃষ্টি হয় হাহাকাৰ পৰিৱেশৰ। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।